Namaskar studio moi torali apnaloke sai ase PI news ei muhurto dibolo laise ti guruttopurno khobor aji dintut ahomor lakh lakh lokor accountot khumabo sarkari dhon jikono muhurtot apunar accountot khumabo pare sarkari dhon ki ki asonire dhon aji dintut ahomor lakh lakh lokor accountot khumabo jonai goisu PI news or prottekoraki dorkhokok এই মুহূর্তত দিবলৈ ওলাইছে এটি গুরুত্বপূর্ণ খবর কিয়নো আজি লাখ লাখ লোকৰ একাউণ্টত খুমাব সরকারি ধন প্রায় 39 লাখ লোকৰ একাউণ্টত ধন প্রেরণ কৰিব সরকারে অরুণোদয় বৃদ্ধ পেনশন দিব্যাঙ্গ আৰু বিধৱা পেনশনৰ হিতাধিকাৰী লৈ খু খবৰ লৈ আহিছে সরকারে আজি পেনশন আৰু অরুণোদয় দিন আজিৰে পৰা ৰেশন কাৰ্ডৰ হিতাধিকাৰীও লাভ কৰিব ৰেশনৰ সামগ্ৰী আমি জনাই গৈ আছো অসম সরকারৰ আজিৰ দিনটো পেনশন আৰু অরুণোদয় দিন আজিৰে পৰা ৰেশন কাৰ্ডৰ হিতাধিকাৰীয়ে লাভ কৰিব ৰেশনৰ সামগ্ৰী ছটা দিনৰ ভিতৰত হিতাধিকাৰীক দোকানীয়ে প্ৰদান কৰিব লাগিব ৰেশনৰ সামগ্ৰী লাখ লাখ লোকৰ একাউণ্টত আজিৰ দিনটোত খুমাব সরকারি ধন লাখ লাখ লোকৰ একাউণ্টত আজিৰ দিনটোত খুমাব সরকারি ধন গতিকে আপুনি আপোনাৰ একাউণ্ট আজিৰ দিনটোত পৰীক্ষা কৰি থাকক যিকোনো মুহূৰ্তত আপোনাৰ একাউণ্টত খুমাব পাৰে 1250 টকা আজিৰ দিনটোত হৈছে পেনশন আৰু অরুণোদয় দিন লগতে আজিৰে পৰা ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে ভাল খবৰ আজিৰে পৰা আপুনি লাভ কৰিব ৰেশনৰ সামগ্ৰী সুলভ মূল্যৰ দোকানীয়ে ৰেশনৰ সামগ্ৰী প্ৰদান কৰিব লাগিব গ্ৰাহকক লগতে ৰেশনৰ সামগ্ৰী প্ৰদান কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ক্ৰুটি ৰাখিব নোৱাৰিব সুলভ মূল্যৰ দোকানীয়ে চৰকাৰৰ ফালৰ পৰা কঠোৰ নিৰ্দেশনা দিয়া হৈছে অক্টোবৰ মাহৰ আজিৰ দিনটোতে লাখ লাখ লোকৰ একাউণ্টত খুমাব চৰকাৰী ধন প্ৰায় 39 লাখ লোকৰ একাউণ্টত ধন প্ৰেৰণ কৰিব হিমন্ত চৰকাৰে অরুণোদয় বৃদ্ধ পেঞ্চন দিব্যাংগ আৰু বিধৱা পেঞ্চনৰ হিতাধিকাৰীৰ একাউণ্টত খুমাব সরকারি ধন আজি পেনশন আর অরুণোদয় দিন আজি 10 অক্টোবর আর আজিরে পড়া রেশন কার্ডর হিতাধিকারীও লাভ করিব রেশনের সামগ্রী আগন্তুক 6 দিনের ভিতর হিতাধিকারীক দোকানিয়ে দিব লাগিব রেশনের সামগ্রী প্রদান করার ক্ষেত্রে কোনো ধরনের ত্রুটি রাখিব নোৱাৰিব সুলভ মূল্যর দোকানিয়ে আর এই নির্দেশ দিছে সরকারে